Hello everyone. Good morning. Akoi din notun video le bhamnal. Khobar ke swagatam janai chhu. Haro aji pura jagali koi silu na mo video to aji. Moi mane ata thai jam. Haro aji video to bohot basic special hobo. Karon aji ata thuniya thai moi dia goi asu. Haro already mukot makeup kori luye. Haro baki dress to khali pindi bolle asse. Haro itia hunkale ulai jao. Karon dur hoy. Akoman long journey hobo. আর আপোনালোকক আজি ধুনিয়াকে দেখুৱাই থাকিম ফট জাম আৰু ভিডিওটো হেকলৈকে চাই থাকিব আৰু কোনটো ঠাইত যাও আপোনালোকে কম পাব বাৰু অলপ লাহে লাহে কৈ আছো আগতে মই পুৰা ড্ৰেছটো পিন্ধি ৰেডি হ'লো বাকি আৰু দেখুৱাই থাকিম চাই থাকিব আৰু এতিয়া আমাৰ গাড়ীখনত উঠি গলো উঠিলো আৰু মই একেবাৰে লাষ্টত বহিছো আৰু বাইদেউ হত আৰু ফন্টি মাইনা একেলগে আগত বহিছে আৰু মা আৰু মই ইয়া পাছত বহি লৈছো আৰু এতিয়া গৈ আছো আৰু ধুনিয়াকে গোটেই লাগে ফূৰ্তি কৰি কৰি এতিয়া নামিলো এটা ঠাইত কিবা অলপ খাই লওঁ মানে আমি আহিছোঁ য'ত ঠাইটো মই অলপ পিছত দেখুৱাম মানে এতিয়াই নকওঁ মেঘালয় ছাইডতে আহিছোঁ আমি ইয়াতে সোমাইছোঁ জিভা ভেজ বুলি এখন ৰেষ্টুৰেণ্ট আছে এইখন খুব ধুনীয়া আৰু আমি গোটেইকেইটা এতিয়া নামিলোঁ গাড়ীৰ পৰা নামি ভিতৰত সোমাই যাওঁ যাই চাওঁচোন কি কিবা ল'ম আৰু খোৱাৰ কাৰণে এতিয়া ব্ৰেকফাষ্ট বুলি কিবা এটা খাই দিম চিম্পুলকৈ খাই আৰু আমাৰ অৰ্ডাৰটো আহি গ'ল এতিয়া খাম আৰু বাকী আমি অৰ্ডাৰ কৰিছিলোঁ এয়া ব্ৰেড বাটাৰ তাৰ লগতে আছে চাউল চলে চাউল চলে বেছি লোৱা নাই দুটা তিনিটা নে দুটা ল'লোঁ কাৰণ গোটেইকেইজনে বেলেগ বেলেগ কিবাকিবি এনেকৈ খালোঁ আৰু ব্ৰেড বাটাৰো লৈছোঁ ইমান ধুনীয়াকৈ সজাই দিছে আৰু চাউল চলেটো মই এয়া টেষ্ট কৰিলোঁ অলপ বহুত বেছি ভাল লাগিছিল খাই আৰু এইটো মই ফাৰ্ষ্ট টাইম খাই আছোঁ ভাল লাগিছে খাই পেলাই আৰু এতিয়া খাই লৈ পেলাই ওলাই আহিলোঁ আহি থাকোঁতে এয়া আৰু মেইন ৰ'ডতে মানে ৰাস্তাৰ ওচৰতে এইটো স্বৰ্ণা এটা দেখি পেলাই ৰৈ দিলোঁ নামি যোৱা নাই গাড়ীৰ পৰা এনেকৈ চালোঁ ভাল লাগিছে আৰু এতিয়া আমি আহি পামেই আৰু আমাৰ যিটো লোকেশ্যনত আহিছোঁ বহুত ধুনীয়া হয় আপোনালোকে হয়তো ধৰিব পাৰিছে মই নামি পেলাই আপোনালোকক কৈ আছোঁ আৰু ফাইনেলি আমি গাড়ীৰ পৰা জাষ্ট নামিলোঁ আৰু মাহঁত গোটেইবিলাক নামিব লৈছে মই আগতীয়াকৈ নামিলোঁ নামি আৰু আমি ক'ত আহিছোঁ সেই ঠাইটো আপোনালোকক এতিয়া দেখুৱাওঁ এইটো কি ইমান ধুনীয়া প্লেচ আৰু শ্বিলং আহিলে হয়তো আপোনালোকে ইয়াতে সোমাইছে বহুতে এইখন হৈছে অৰ্কিড লেক ৰিজৰ্ট জাষ্ট আহি পাই নামিছোঁহে গাড়ী পৰাৰ ভিতৰৰ ফালেতো আপোনালোকক দেখুৱাবলৈ বহুত বাকী আছে বহুতখিনি আছে এলেকা ভিতৰত সোমাইহে আপোনালোকক ভালকৈ দেখুৱাম এতিয়া মই জাষ্ট এতিয়া মানে এইখিনি আপোনালোকক দেখুৱালোঁ আৰু ফাইনেলি পাই গ'লোঁ আমি আহি আৰু একচুৱেলি একদম মানে ফটাফট মানে একদম কি হ'ল একদম ছাডেন ট্ৰিপ এটা আৰু মানে যোৱাকালি জাষ্ট আমি ঘৰত ডিছকাছ কৰিছোঁ আৰু আজি ওলাই আহিছোঁ তেনেকুৱা কোনো মানে আগতীয়াকৈ প্লেনিং নাই জাষ্ট গাড়ী এটা লৈছোঁ এনেকৈ আৰু আহি গ'লোঁ আৰু বাকী আপোনালোকক ধুনীয়াকৈ মই এতিয়া অৰ্কিড লেক ৰিজৰ্টখন দেখুৱাব চেষ্টা কৰিম গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ইয়াৰ পৰা আৰু বহুত কিবাকিবি চাম যদিহে টাইমটো মিলে গতিকে আৰু মানে ইয়াৰ আগত নাযাওঁ কিন্তু ইয়াৰ ওচৰে পাজৰে থকা কেইটামান ঠাই আমি চাম গতিকে আপোনালোককো দেখুৱাম আজি ভিডিঅ'টো বহুত বেছি ভাল লগা হ'ব চাই থাকিব শেষলৈকে এতিয়া আমি সোমাই আছোঁ আৰু খোজকাঢ়ি গৈ আছোঁ বাকী আৰু বহুত বেছি ভাল লাগিছে আৰু ওচৰতে বৰাবানী হ্ৰদটো মেয়াম লেক আৰু আমি ৰিজৰ্টখনলৈ নোযোৱাতে এয়া তলফালে এনেকৈ নামি আহিয়ে উমিয়াম লেকটো ইমান ধুনীয়া তাতে ৰৈ দিলোঁ আৰু ইয়াৰ ওচৰত এনেকৈ সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰাকৈ অকণমান ছাইডত পাৰ্কো আছে তাতে মাইনাক খেলিব দেউতাকৰ লগত পঠাই দিলোঁ আৰু আমি এতিয়া উমিয়াম লেকটো অলপমান এনেকৈ চাওঁ ইয়াৰ পৰা Thank you.
আরে অপরৰ বেছখন দেখিছে নে তাৰ পৰা মানে ভিউটো বহুত বেছি ধুনিয়া হয় লেকটো চাবলৈ কিন্তু আমি তাত উঠি নগ'লো আৰু বাচ্চাৰ লগত অকণমান দিগদাৰ হয় আৰু এতিয়া আমি তলৰ পৰা এনেকৈ পূৰা ঘূৰি ঘূৰি আহিলোঁ আৰু অৰ্কিড লেক ৰিজৰ্ট যিখন সেইখনত এতিয়া যাম আৰু বাকী ইয়াৰ পৰা ভিউটো এবাৰ আপোনালোকে ধুনীয়াকৈ চাওক ইমান ধুনীয়া ভিউ ওচৰতে লেকটো আৰু মাহঁত অলৰেডি উঠি গ'ল মই যাব আছে ৰ'দটো ধুনীয়াকৈ পৰিছে একদম পূৰা আৰু ইয়াৰ ৰ'দটো বহুত মানে তাপ মানে টেম্পাৰেচাৰটো বহুত বেছি কম হৈ আছে সেইকাৰণে ভাল লাগিছে হঠাতে ৰ'দটো ওলাই হঠাতে ধুনীয়াকৈ মানে বতৰটো তেনেকুৱা চেঞ্জ হৈ আছে ভাল লাগিছে এবাৰ দেখুৱাই দিওঁ আপোনালোকক ইয়াৰে ধুনীয়া পৰিৱেশটো এতিয়া আমি ইয়াৰে পৰা ওলালোঁ ওলাই ওচৰতে থকা এখন পাৰ্ক এখনলৈ আমি গৈছিলোঁ সেই পাৰ্কখন আপোনালোকক অলৰেডি মই আগৰ ইয়াৰে আগৰ ভিডিঅ'টো দেখুৱালোৱে কনেলচ পাৰ্ক বুলি কয় পাৰ্কখনৰ নাম আৰু আহিব পাৰে কেতিয়াবা সেই পাৰ্কখনো বহুত বেছি ভাল লগা আমি চালোঁ অলৰেডি আৰু আপোনালোকক এই ভিডিঅ'টো ধুনীয়াকৈ অৰ্কিড লেক ৰিজৰ্টখন দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু আজিৰ এই ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে আৰু পাৰ্কখনো কেনেকুৱা পাইছে এই ভিডিঅ'টোৰ কমেণ্টত যেন ক'বলৈ নাপাহৰে আকৌ এটি নতুন ভিডিঅ'ত আপোনালোকক মই লগ পোৱাৰ আশাৰে আজিৰ এই ভিডিঅ'টো এইখিনিয়ে